संभाला, सड़क निर्माण को गति, देश की प्रगति। ঢোল পেপার মাতেরে বছরটি আরম্ভ করা এয়া ঐতিহ্যমণ্ডিত অসম। বিভিন্ন জাতি জনগোষ্ঠী, ভাষা সংস্কৃতির বৈচিত্র্যময় মিলনভূমি এই অসমৰ চৌপাশ কেঁচা চাহপাতৰ সুগন্ধয় জীপাল কৰি ৰাখে। ভাৰতবৰ্ষক ইয়াৰ উত্তৰ পূব অঞ্চলৰ ৰাজ্যসমূহৰ লগত সংযোগ কৰা এই বৈচিত্ৰ্যময় অসমৰ সামূহিক আন্তঃগাঁথনি অধিক মজবুত কৰি তুলিবলৈ মুখ্য স্থানসমূহৰ যাতায়াত আৰু যোগাযোগ উন্নয়নৰ ক্ষেত্ৰত অসম চৰকাৰ আৰু ইয়াৰ নিৰ্দিষ্ট বিভাগসমূহে মনোনিৱেশ কৰিছে। যাৰ প্ৰতি লক্ষ্য ৰাখি যোৱা 2021 চনৰ ফেব্ৰুৱাৰী মাহত ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসম মালা নামৰ এক বৃহৎ প্ৰকল্পৰ কাৰ্যসূচী উদ্বোধন কৰে। চহৰীয়া প্ৰদূষণৰ সংস্পৰ্শৰ পৰা বহুনী লগত গুৱাহাটীৰ পৰা 60 কিলোমিটাৰ দক্ষিণ পশ্চিম দিশে অৱস্থিত এই চান্দুবি বিল অসমৰ এক অন্যতম পৰ্যটনথলী। পৰ্যটক আৰু চান্দুবি অঞ্চলৰ নিবাসীসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি সুষম আৰু নিৰাপদ যাতায়াতৰ হেতুকে অসম চৰকাৰে অসম মালা বৃহৎ প্ৰকল্পটিৰ অধীনত পলাশবাৰী মিৰ্জা চান্দুবি সংযোগী এক পথ নিৰ্মাণৰ কাম হাতত লয়। এখন দেশৰ তথা ৰাজ্যৰ বাণিজ্যিক তথা অৰ্থনৈতিক আৰু সামাজিক দিশ উন্নয়নৰ ক্ষেত্ৰত যাতায়াত আৰু যোগাযোগ ব্যৱস্থাই গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। অসম চৰকাৰৰ অসম মালা প্ৰকল্পৰ অধীনত আৰম্ভ কৰা পলাশবাৰী আৰু চান্দুবি সংযোগী পথটি অসমৰ সামগ্ৰিক উন্নয়নৰ এক বিশেষ উদাহৰণ। এই পথটো নিৰ্মাণৰ পূৰ্বে স্থানীয় বাসিন্দাসকল বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছিল। এই পথটো সম্পূৰ্ণ হৈ উঠাৰ পিছত তেওঁলোকৰ এই অসুবিধাসমূহৰ কিছু পৰিমাণে লাঘৱ হ'ব, যাৰ বাবে পলাশবাৰী মিৰ্জা চান্দুবি পথটিক লৈ নাগৰিকসকল যথেষ্ট আশাবাদী। প্ৰায় 250 কোটি টকাৰ এই ব্যয়বহুল পথ নিৰ্মাণ প্ৰকল্পটি শুভাৰম্ভ কৰা হৈছিল 24 ফেব্ৰুৱাৰী 2021 চনত আৰু সফল পৰিসমাপ্তিৰ দিন ধাৰ্য কৰা হৈছিল 2023 চনৰ 23 ফেব্ৰুৱাৰী তাৰিখ। এই প্ৰকল্পটোৰ প্ৰধান উদ্দেশ্য হৈছে পথৰ স্থিতি উন্নয়ন কৰা আৰু নিৰাপদ হোৱাৰ লগতে সুষম যাতায়াতৰ নেটৱৰ্ক গঢ়ি তোলা। 29.27 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই বৃহৎ প্ৰকল্পটোৰ 7 মিটাৰ বহল 2-লেনযুক্ত পথ আৰু 1.5 মিটাৰ দৈৰ্ঘ্যৰ পকী বান্ধ নিৰ্মাণ কৰা হৈছে। নাগৰিকসকলক লাভান্বিত কৰিবলৈ আৰু সুৰক্ষা নিশ্চিত কৰাৰ বাবে RCC নলা আৰু ফুটপাথৰ দৰে মুখ্য বিশেষত্ববোৰ ডিজাইনত অন্তৰ্ভুক্ত কৰা হৈছে। স্থানীয় বাসিন্দাসকলে অসম চৰকাৰৰ এই বৃহৎ প্ৰকল্পটিক আদৰণি জনাইছে। বৰিয়াটোৰ ৰাস্তাটো আগতে খুবেই বেয়া আছিলে, এতিয়া কিন্তু ৰাস্তাটো ভাল হোৱাৰ কাৰণে খুব ভাল হৈছে। আমি ই ৰিক্সাকেইখন চলাবলৈও অলপ মানে ভাল পাইছোঁ আৰু মানুহখিনিৰো মানে বহুত সুবিধা হৈছে আৰু এই ৰাস্তাটো হোৱাৰ পৰা। কিন্তু বৰ্তমান অসম চৰকাৰৰ অসম মালা প্ৰকল্পৰ অধীনত 2021 চনৰ ফেব্ৰুৱাৰী মাহত আৰম্ভ কৰা এই বৃহৎ পলাশবাৰী আৰু চান্দুবি সংযোগী পথ নিৰ্মাণ প্ৰকল্পটি নিৰ্ধাৰিত তাৰিখৰ প্ৰায় 2 মাহ পূৰ্বে তথা 2022 চনৰ ডিচেম্বৰ মাহত প্ৰকল্পটিৰ লগত জড়িত সকলো নিষ্ঠাবান কৰ্মীৰ অহাৰ কষ্ট আৰু অসম চৰকাৰৰ বদিষ্ঠ পদক্ষেপত পথ নিৰ্মাণ প্ৰকল্পটি সাফল্যমণ্ডিত হৈ উঠে, যাৰ বাবে উৎফুল্লিত স্থানীয় বাসিন্দা। এই পথটি সম্পূৰ্ণ হৈ উঠাত পথৰ যান জঁটৰ সমস্যাসমূহ সমাধান হোৱাৰ লগতে স্থানীয় লোকসকল বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত যথেষ্ট লাভান্বিত হৈছে। আৰু পথটিৰ নিৰ্মাণৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰাৰ বাবে বৰ্তমানৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৃতজ্ঞতা জনাইছে। এই ৰাস্তাটো বহু বছৰ আগতে হোৱা হয় কোনোদিন নহয়। এই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অহাৰ পিছত তেওঁক যথেষ্ট ধন্যবাদ দিব লাগিব। আমি তেওঁ এইখিনি কামফেলা কৰিছে গোটেইখিনি। আৰু দ্বিতীয় কথা কি, ব্যৱসায়ৰ ক্ষেত্ৰত তাৰমানে আমাৰ মানুহখিনি খুবেই মানে সজাগ হৈছে। বিভিন্ন ধৰণৰ ই ৰিক্সা হৈছে, বিভিন্ন ধৰণৰ বিভিন্ন জাতবিলাক পকা হৈছে, গাঁৱলীয়া ৰাস্তাবিলাক পকা হৈছে। তাৰ কাৰণে যথেষ্ট মানুহক মানে এইটো হৈছে এটা মানে নিবনুৱাৰ এটা সংস্থান পাইছে। এই বৃহৎ পথটিৰ নিৰ্মাণৰ লগতে যাত্ৰীৰ সুবিধা আৰু সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে 30টাকৈ বাছ আস্থান, ষ্ট্ৰীট লাইট, সুৰক্ষা ৰেলিং, জাবৰ আৰু বুৱতী পানী নিষ্কাশনৰ বাবে ঢাকনিযুক্ত পকী নলা, শতাধিক কালভাৰ্ট আৰু এখন গুৰুত্বপূৰ্ণ দলং স্থাপন কৰি পলাশবাৰী আৰু চান্দুবিৰ মাজত এক সুগম আৰু উন্নত যাতায়াত পৰিসেৱাৰ সূচনা কৰিছে। চৰকাৰৰ এই পদক্ষেপে সুদীৰ্ঘ দিন ধৰি যাতায়াতৰ 100 এবুৰি সমস্যাত ভুগি থকা নাগৰিকক এক কিছু সকাহ দিবলৈ সক্ষম হৈছে, লগতে আৰামদায়ক পৰিবহণৰ অভিজ্ঞতা প্ৰদান কৰিছে। বৰ্তমান পলাশবাৰী মিৰ্জা চান্দুবি পথ হৈ পৰিছে অসম চৰকাৰৰ অসম মালা প্ৰকল্পটিৰ সফলতাৰ এক উল্লেখযোগ্য উদাহৰণ। ই অসম ৰাজ্যৰ
উন্নয়ন আৰু প্ৰগতিৰ অন্যতম প্ৰতীক। অনাগত দিনবোৰত এই পথে ইয়াৰ নাগৰিকসকলৰ উন্নত আন্তঃগাঁথনি আৰু উন্নত জীৱন ধাৰণৰ মানদণ্ড প্ৰদান কৰাৰ লগতে অৰ্থনৈতিক দিশটোত আগুৱাই নিয়াত মুখ্য ভূমিকা গ্ৰহণ কৰিব।